নমস্কাৰ দাপোনৰ সমুদ্ৰক স্বাগতম জনাই দাপোনৰ আপোন মানুহৰ এটা নতুন খণ্ডৰ সৈতে ষ্টুডিঅ' মজিয়াত মই ৰঞ্জন। আমি আজি আমাৰ ষ্টুডিঅ'ৰ মজিয়ালৈ এনে এগৰাকী শিল্পীক আমন্ত্ৰণ জনাই আনিছোঁ, মঞ্চ, চলচ্চিত্ৰ, দূৰদৰ্শন আৰু অনাতাঁৰ আটাইকেইটা মাধ্যমতে বলিষ্ঠ অভিনয়েৰে দৰ্শকৰ মনত এক নিগাজী স্থান দখল কৰিবলৈ সক্ষম হৈছে এইজন অভিনেতাই। এইজন প্ৰতিভাৱান জনপ্ৰিয় অভিনেতাই হৈছে আমাৰ সকলোৰে শ্ৰদ্ধাৰ তপন দাস, আমাৰ মৰমৰ তপন দাস। প্ৰিয় দৰ্শক, আহকচোন পোনে পোনে শিল্পীগৰাকীৰ সৈতে আপোনালোকক পৰিচয় কৰাই দিছোঁ আৰু শিল্পীগৰাকী আজি আপোনালোকৰ আগত যি কয় সেয়া আমি শুনিবলৈ প্ৰয়াস কৰিম। তপন দা নমস্কাৰ। নমস্কাৰ। এই কেইবাখনো নাটক, কিছু ভ্ৰাম্যমানৰ ফুটেজ আমাৰ হাতত আহি পৰিছেহি, সেইখিনি আমি আপোনাৰ দৰ্শকসকলক দেখুৱাই ল'ব বিচাৰিছোঁ। আমি দুয়ো ঘনি খালে জুই পুৰা ঢলিব, ঘৰখন যদি চাই হব, খান্দব্দা হব। বুজাৰ দৰকাৰ নাই, শান্তিত থাকিব পাৰিবা, বেছি বুজিবলৈ যাবা, কিজানি তুমিও যদি চাই হৈ যোৱা আৰু কিমানক জনাবি তই। এইমাত্ৰ তোৰ কথা পাতিছিলো জানা, তই বহুত দিন বাচিবি দেই। তই বেছি দিন নাবাচি, তই যি খেল আৰম্ভ কৰিছ তাতে বৰ বেয়াকৈ আউট হৈ যাবি, তই বৰ বেয়াকৈ আউট হবি। মনিকা তুমি গৈ থাকা, মুকুত গাড়ীতে আছে। ৰক্ষা কৰাৰ দায়িত্ব ইয়াৰ নহয়, তোমাৰ। আজি আকৌ আহিলি যে? না না না, মই কিয় আহিছো? আকাশৰ উচ্চতাই সকলো সম্পত্তি তাৰ নামত কৰা বুলি নহয়, কাৰণ খুব ভালকৈ জানো যেতিয়ালৈকে সেইবিলাকৰ ওপৰত মোৰ ৰাজত্ব চলিব, তেতিয়ালৈকে তই সেইবিলাক নিজৰ কৰাটো দূৰৰে কথা, তই কাকো চাপিব নোৱাৰ। ইমান সুন্দৰ চাল কোনে খেলিব পাৰে সাগৰ কুমাৰৰ বাহিৰে? তোৰ কথা শুনি আজিকালি শিৱক ফেক্টৰীটো সোমাব নিদিয়ে। ভালে হৈছে, তই মোৰ তালৈ আহি জানা, মোৰ ফেক্টৰী আছে, নাইট ক্লাব আছে, চেক গেট আছে, তই মালিক হৈ থাকে। গোটেই জীৱনটো শুকাই থাকি তোৰ এই জঘন্য সাম্ৰাজ্য কেতিয়া ভৰি নিদিওঁ? হেল্ল' যা, সিহঁতৰ উচ্ছিষ্ট ভোজন কৰি থাকে। কৰিম ভোজন, উচ্ছিষ্টক অমৃত বুলি পান কৰি যা। আছিল কোনোবা মক্কেল, আগতে হয়তো মই গুলিয়াইছিলো, আজি তাৰে বদলা ল'বলৈ আহিছিল। আমাৰ জগতত এইবিলাক চলিয়ে থাকে, ভেৰি নৰ্মেল। আচ্ছা, বহুত ধন্যবাদ, মোক বচালি যে। ধন্যবাদ দিয়াৰ লগে লগে এটা কথা মনত পেলাবি, মই যাক বচাম বুলি ভাবো তাক কোনো মাৰিব নোৱাৰে, আৰু মই যাক মাৰিম বুলি ভাবো তাক কোনো বচাব নোৱাৰে। মোৰো একেই স্বভাৱ, মই যাক মাৰিম বুলি ভাবো তাক মাৰিমেই, যাক জ্বলাম বুলি ভাবো সি জ্বলি চাই হব। সঁচাকৈ তপন দা আচলতে খুবেই সুন্দৰ। আমি যিবিলাক ফুটেজ চালোঁ, সঁচাকৈ এই ফুটেজবিলাকৰ পৰাই আচলতে প্ৰতীয়মান হৈছে যে আপুনি কি
কি পৰ্যায়ৰ কিমান উচ্চ পৰ্যায়ৰ আছিল আপুনি অভিনেতা প্ৰিয় দৰ্শক আজি ইমান সময় দাপোনৰ আপোন মানুহত আপোনালোকে লগ পালে অসমৰ মঞ্চ আৰু চলচ্চিত্ৰৰ অপ্ৰতিদ্বন্দ্বী অভিনেতা তপন দাসক